আজি আমি আপোনালোকলৈ লৈ আহিছো এক ব্যতিক্ৰমী অনুষ্ঠান। শিৱসাগৰ জিলাৰ সদৌ অসম প্ৰবীণ বিদ্যাৰ্থী সমাজ ৰজাপাম গাঁও শাখাৰ তৰফৰ পৰা আজি আপোনালোকৰ আগত এটি দিহানাম খুৰীয়া পৰিৱেশন কৰিব আৰু সেই দিহানাম খুৰীয়াটো আপোনালোকক আমি শুনাবলৈ চেষ্টা কৰিম। আপোনালোকে কেনে লাগিলে আমাক জনাবলৈ নাপাহৰিব। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে নকল্প তৰু তাহাঁত বিনাই নাই Yeah.
অপকাৰৰ কথা আৰম্ভণি। ভিডিঅ'টো চাই কেনে পালে আমাক জনাবলৈ নাপাহৰিব। আৰু লগতে সমাজত মাদক দ্ৰব্যৰ ওপৰত যি অবাধ প্ৰচলন হৈ আছে, দিনক দিনে আমাৰ যুৱ প্ৰজন্মৰ যি মাদক দ্ৰব্যৰ ওপৰত তেওঁলোকৰ নিচা বাঢ়ি গৈছে, সেই নিচা বা সেই মাদক দ্ৰব্যৰ অবাধ প্ৰচলন আমি ৰোধ কৰিবৰ বাবে এনেধৰণৰ আমি ভিডিঅ'সমূহ সকলোলৈ শ্বেয়াৰ কৰি আমাৰ মাজৰ পৰা আমি মাদক দ্ৰব্যৰ প্ৰচলন আমি নাইকিয়া কৰিবলৈ কিছু পদক্ষেপ হাতত লওঁ। আহকচোন।